ফোকাস করে ইয়াতে এখিনি চকচোন ইহতে কালি আহি পেলাই আমাৰ এইখিনি গোটেই নালাটো চাফা কৰি গৈছে। মোৰ প্ৰশ্নটো সেইটো, যদি চাফা কৰিছে লগে লগে উঠাই লৈ নাযায় কিয়? এতিয়া আপুনি দেখিছে বতৰ কেনেকুৱা হৈ আহিছে, আকৌ বৰষুণ দিব, সেই গোটেই লেতেৰা বস্তু আকৌ সব নালাৰ ভিতৰলৈ যাব, কোনো লাভে নাই। ইমান চাফা কৰি থাকিলে লাভ নাই। আৰু আমাৰ এই এনেকৈ ৰাস্তাই ৰাস্তাই পুৰা গোটেই গেলি যায়, কিমান অসুবিধা হয়। ইমানবাৰ বুজাইছোঁ যে যেতিয়া আপোনালোকে চাফা কৰে সিহঁতে আমাক আহি পেলাই উত্তৰ দিয়ে, নহয় এইটো ইয়াতে শুকাব লাগিব। শুকাবলৈ কাৰণে বতৰটো এনেকুৱা যে শুকাবলৈ কোনো চান্সে নাই, পুৰা সেয়া কোনো চান্সে নাই যে সেইটো শুকাব ইয়াতে। আৰু এনেকুৱা লেতেৰা হৈ যায় আমাৰ ঘৰৰ কম্পাউণ্ডৰ ভিতৰত, চাওকচোন সেই লেতেৰা বস্তুৱে গাড়ীয়ে দি এতিয়া গোটেই কম্পাউণ্ডৰ ভিতৰত গৈছে, কি কৰিব? ইমান প্ৰব্লেম হৈছে, ঘৰে ঘৰে পানী, ঘৰে ঘৰে ইমান ইমান পানী। অলপতো জি এম চি নাচালে কেনেকৈ হ'ব না, সেইটোৱে কথা আৰু, কি ক'ম। Aggrieved residents of Guwahati, why would not they be? This has been the condition outside the house, knee deep water. And this is the scene inside the house. Footwear and other items floating, bed, other furniture under water. This is the condition of houses in Guwahati's Rajgarh and Poop Saranya areas. আজি মানে এতিয়া আমাৰ কি কৰিছোঁ, পানী সোমাই গ'লতো, গতিকে এইখিনি যথেষ্ট ওখ ৰাস্তাটোতো, ঢেৰ পানী এনেও হয়, কিন্তু এইবাৰ ইমানেই বেছি পানী হ'ল যে এইফালে আমি আৰু ওখ কৰি পেলাই ৱাল এখন বনাইছোঁ যাতে পানীটো ভিতৰলৈ এইফালৰ পৰা নাহে। আকৌ ৱাল নলাবিলাকত অকণমান বালিৰ বস্তাও ৰাখিছোঁ যাতে পানীটো, বৰষুণটো দিলে এতিয়া ভয় লাগে আৰু, এটা নাইটমেয়াৰ নিচিনা হ'ল নহয় আমাৰ কাৰণে। এইবাৰ আমি ঘৰটো ওখ কৰিলোঁ, আগতে এবাৰ সোমাইছিলে, কিন্তু এতিয়া আমাৰ এই বছৰ আকৌ যে সোমালে তেতিয়া বৰ ভয় লাগিছে, কাৰণ যথেষ্ট ওখ কৰাৰ পিছতো যেতিয়া সোমালে আৰু, আৰু আমি বাহিৰত মেচিনো লগাইছোঁ যাতে পানীটো মানে অহাৰ লগে লগে মেচিন দি পানীটো বাহিৰলৈ ওলাই, এইবাৰ পানী কেনেকৈ বাহিৰলৈ উলিয়াম, অলৰেডি বহুত বেছি পানী আছে। আৰু নলাবিলাক যদি অলপ বহল কৰে তেতিয়া মানে আমাৰ কাৰণে সুবিধা, কিয়নো বহল কৰিবলৈ অৱশ্যে কিনো ক'ম, জেগাও লাগিব বা সেইটোতো সদায়ে থাকে, যোনেই আহক লাগিলে সেইটো কৈ লাভ নাই। কিন্তু কিছুমান কাম ডেফিনেটলি কৰিছে, নকৰা নহয়, কিন্তু হ'লেও মানে যিখিনি ৰাইজৰ মেইন কাম, এইবিলাক হ'ল মেইন কাম নহয় জানো। মানুহৰ ঘৰ এখনত থাকিবলৈ যদি ভালকেই থাকিব নোৱাৰোঁ, পানী আহিব বুলি ৰাতিত শুবই নোৱাৰোঁ, তেতিয়াহ'লে মানুহৰ প্ৰেছাৰ হৈ পেলাই মানুহ দেখোন গাবেয়া হৈ যাব আৰু বেছি, মানে চিন্তাই। এতিয়া বৰষুণ 7 তাৰিখে আহিল, 11 তাৰিখে আহিল, 11 তাৰিখে বাহিৰত আছিলে কিন্তু ওচৰৰ মানুহত সোমাইছে পানী, আকৌ আহিলে, এনেকৈ আকৌ এতিয়া প্ৰেডিক্টে কৰি আছে এইকেইদিন আহিব বুলি, সেইকাৰণে খুবেই ভয় লাগিছে। সেইকাৰণে আৰু জি এম চি আৰু জি এম ডিয়ে যদি এইটো মানে ছিৰিয়াছলি চায় আমাৰ লেনবিলাকত, পোফৰণীয়া, খুব ভাল হয় আৰু। 6 জুলাই তাৰিখে যিটো পানী লেভেল হ'ল সেইটো মানে কল্পনাতীত। প্ৰত্যেকবাৰ বাৰিষা আগে আগে সংশ্লিষ্ট ডিপাৰ্টমেণ্ট, বিশেষকৈ গুৱাহাটী মিউনিচিপালিটিৰ পৰা নালাবিলাক চাফা কৰি লৈ যায়, কিন্তু এইবাৰ কি কাৰণে নকৰিলে ক'ব নোৱাৰোঁ। সেই গতিকে পানীৰ লেভেল এবাৰ অতি বেছি হ'ল। আৰু কিছু আমাৰ দুবছৰমান আগত পুখুৰণীয়া দুই কাষে আমি 6 ইঞ্চি 6 ইঞ্চি মাটি এৰি দিছোঁ, দুই চাইডে পেৰেলেল এটা নালা গৈছে, গৈ পেলাই সেইটো ৰাজগড়ৰ তলেদি অনিল নগৰত পৰিছে, যে সেইটো ৰেচ নকৰিলে। সেই গতিকে মানে পানীৰ ফ্ল'টো ভালকৈ নহয়, তে সেইটো ডিপাৰ্টমেণ্টক অনুৰোধ জনাইছোঁ যাতে এইটো সোনকালে এটা মানে সমাধান কৰে। এইটো বস্তু অৱশ্যে আমি কিছুমান ডিটেইলছ আমি জানিব লাগিব। স্মাৰ্ট চিটিৰ যদি কথা চলি আছে, তাৰমানে এই ফ্লাডৰ যিটো ৱাটাৰ লগিঙৰ প্ৰব্লেমটো, আমি 1970s যাব লাগিব বেক, কাৰণ 1970s যিটো 7 মিটাৰ ৱাইড ডায়মিটাৰ যিটো ড্ৰেইন পাইপ, অল্ড হিউম পাইপ বুলি কয়, যিটো বহাইছিলে, সেইটো তাৰমানে 2010 ডেটৰেট কৰি পেলাই বেয়া হৈ পেলাই বহুত বহুত ঠাইত ব্লক হৈ আছে। সেই পাইপটো আপোনাৰ পুফৰণীয়া ৰাজগড় বহুত বহুত ঠাই ইণ্টাৰলিংক কৰে সেইটো বস্তুটো। চ' আৰু এটা প্ৰব্লেম আছে তাতে, সেইখন সেই পাইপটো চাফা কৰিবৰ কাৰণে তাৰমানে যিটো মেনহোল দি থৈ দিছে, মেনহোলটো বহুত সৰু, ৱৰ্কাৰ্ছে সোমোৱাটো দৰকাৰ, মিনিমাম 10 মিটাৰ ৱাইড শ্লেব, কনক্ৰিট শ্লেবছ লাগিব খুলি পেলাই সোমাবৰ কাৰণে, সেইটো এটা প্ৰব্লেম। ব্লকেজ 2010 পিছৰ পৰা বাঢ়ি গৈছে, ৱাটাৰ লগিং বাঢ়ি গৈছে। আৰু এটা হ'ল আপোনাৰ এই যিটো পুফৰণীয়া যিটো ৰেলৱে লাইন ক্ৰছিং ইণ্টাৰ কানেক্টিং চানমাৰি, সেইটোত কি হৈছে, বহুত বছৰৰ পৰা এটা প্ৰব্লেম আছে। এটা হ'ল যে তাৰে ওচৰৰ পাজৰৰ বহুত মানুহ বা দোকান চোকান দিয়া মানুহ জাবৰ পেলাবলৈ ইউজ কৰে সেইটো জেগা, আৰু নুইচেন্স মংগৰ যে তাতে মদৰ আড্ডা বহায় তাতে, সেইটো তাৰ পৰা কি হয়, এনেই সেইটো লিগেল ইছ্যু, কিন্তু কি হয়, বটল চটল যেতিয়া যেই পেলোৱা আৰম্ভ কৰি দিয়ে নলাত, তেতিয়া সেই ব্লকেজটো আৰু বাঢ়ি যায়।
घर आनकाले सोमवा ना पानी बड़ जोरे और पानी तो कर पर आम कब नो इतना जिमानी मानने गम पाल नाला साफा करा ना बहुत दिन आज एबस मान हल म्यूनिसिपालिटी नाला साफा करा ना और द्वितीयते अपना जी रेल लाइन जी लाइन आए रेल लाइन जी नाला आसो आज तीन चार बस साफा करा ना एकदम पुत गई इतना कार विधर मानने संश्लिष्ट करपक्ष कौन कौन आए जि एम डी आज जि एम सी आसे करा ना कब लगे ना कक दुख दी मानी आम तो भुक्तभोगी गति के मैं सीटे कौन जो आपन अंत नाला साफा कर डांगर ड्रेन पानी अपना हेरी कि नुनमाटी साइडरप बड़ जोरे आए पानी तो मिनि लाइन साफा आए रेल लाइन अपना जे जि एन वि रोड सार्ड तो सीट साफा कर रखे कि पुखरणी आम जी लाइन गई है सीट साफा नक तीन चार बस एकदम पुट खा गई है मैं नला किने ना नला तो डांगर नला साफा कर दिए पानी तो गुस जा पे Muck, filth, clogged drains have left residents of Guwahati with no option but to take it upon themselves to clean the drains and clear clogged water. Is the Guwahati Municipal Corporation even aware? Are they even listening?